नमस्कार बंधु बान्धवी सकल आमार राशिफल चेनेल तुलुई आपोनालोकक स्वागतम जनाइछो। এই ছয় রাশি লোকৰ লগত কেতিয়াও আপোনালোকে শত্ৰুতা নকৰিব। হ'ব পাৰে ইয়াৰ ফলত আপোনালোকৰ ডাঙৰ বিপদ, কাৰণ মা লক্ষ্মী আৰু কালিমাৰ পৰম কৃপা থাকে এওঁলোকৰ ওপৰত। ভুলতো আপোনালোকে এই ছয় ৰাশি লোকৰ ওপৰত শত্ৰুতা নকৰিব। আহক তেনেহ'লে আমি জানি লওঁ কোন ছয় ৰাশি লোকৰ লগত শত্ৰুতা কৰাটো একেবাৰে উচিত নহয়। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। মা লক্ষ্মী আৰু মা কালীয়ে নিজৰ ভক্তক বহুত ভাল পোৱা দেখিবলৈ পোৱা যায়। মা বহুত কৃপা দৃষ্টি পৰে এওঁলোকৰ ওপৰত আৰু সকলো কাম হৈ উঠে লগে লগে ঘৰৰ পৰা সকলো বেয়া বস্তু দূৰীকৰণ হোৱা দেখিবলৈ পোৱা যায়। বহুতে কয় যে মা লক্ষ্মীৰ পূজা কৰাটো ভাল কিন্তু মা কালীৰ পূজা কৰাটো একেবাৰে বেয়া। কিন্তু কালিমাৰ কৃপা আপোনাৰ ওপৰত পৰিলে আপোনাৰ জীৱনেই সলনি হৈ যাব। আপুনি গমেই নাপাব যে আপোনাৰ দুখ কষ্ট কেনেকৈ দূৰ হ'ব আৰু ধন ক'ৰ পৰা আহিব। আপোনাৰ গোটেই তুলনামূলকভাৱে সলনি হৈ যাব জীৱন। এতিয়া মই ক'বলৈ আহিছোঁ ছটা নাম। যি নামৰ লোকসকলৰ কথা ক'ম তেওঁলোকৰ ওপৰত মা কালী আৰু লক্ষ্মীমাৰ পৰম কৃপা দেখিবলৈ পোৱা যায়। এওঁলোকক মা কালী আৰু লক্ষ্মীমায়ো বহুত ভাল পোৱা দেখিবলৈ পোৱা যায়। এই নামৰ লোকৰ লগত কেতিয়াও শত্ৰুতা নকৰিব, নহ'লে নিজৰে বিপদ হ'ব পাৰে আপোনালোকৰ। এক নম্বৰটো হ'ল এছ নামৰ লোকসকল। এছ নামৰ লোকসকল বহুত শান্ত স্বভাৱৰ দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মাৰ বহুত কৃপা দেখিবলৈ পোৱা যায়। কালিমা আৰু লক্ষ্মীমাৰ কৃপাত এওঁলোকৰ সকলো কাম হৈ যোৱা দেখিবলৈ পোৱা যায়। কিবা যদি আহিবলগীয়া বিপদ থাকে বা কিবা যদি বিপদত এওঁলোক পৰে তেতিয়াহ'লে অতি সহজে সাৰি যোৱাও দেখিবলৈ পোৱা যায় এওঁলোকৰ। কেতিয়াও অমংগল নহয় এওঁলোকৰ, সেইকাৰণে ভুলতো এওঁলোকৰ লগত শত্ৰুতা নকৰিব। দুই নম্বৰটো হ'ল পি নামৰ লোকসকল। পি নামৰ লোকসকল বহুত মৰমীয়াল হয় আৰু তেওঁলোকে যিভাৱে সেইটোৱেই সফলভাৱে হৈ যোৱা দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মা কালী আৰু লক্ষ্মীমাৰ পৰম কৃপা দেখিবলৈ পোৱা যায়। এওঁলোকে টকা পইচা ঘটোতে বেছি কষ্ট কৰিবলগীয়াও দেখিবলৈ পোৱা নাযায়। খুব সুন্দৰভাৱে জীৱন অতিবাহিত কৰিব পাৰে আৰু বেলেগৰ লগতো বেছি সময় দি এওঁলোকে বেয়া পায়, নিজৰ লগতে বেছি সময় অতিবাহিত কৰি এওঁলোকে ভাল পোৱা দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মা কালী আৰু লক্ষ্মীমাৰ পৰম কৃপা থকাৰ কাৰণে সত্ত্বেও এওঁলোকক ক্ষতি কৰিব নোৱাৰে। তিন নম্বৰটো হ'ল আৰ নামৰ লোকসকল। আৰ নামৰ লোকসকল বহুত নম্ৰ আৰু ধৈৰ্যশীল দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মা লক্ষ্মী আৰু মা কালীৰ পৰম কৃপা দেখিবলৈ পোৱা যায়। এওঁলোকে যি কামত হাত দিয়ে সেই কামটো নোহোৱালৈকে কেতিয়াও সেই কামটোৰ পৰা আঁতৰি নাহে। যিকোনো এটা সিদ্ধান্ত লোৱাৰ আগত এওঁলোকে ভাবি চিন্তি সেই সিদ্ধান্ত লোৱা দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মা কালী আৰু মা লক্ষ্মীৰ পৰম কৃপা থকাৰ কাৰণে এওঁলোকে যি কামত হাত দিয়ে সেই কামটো সুচাৰুৰূপে হৈ যোৱাও দেখিবলৈ পোৱা যায়। ঘৰৰ পৰিয়ালকো এওঁলোকে সন্তুষ্ট কৰি ৰাখিব পাৰে আৰু এওঁলোকে যাক ভাল পায় তেওঁকো সুন্দৰভাৱে জীৱনভৰ সন্তুষ্ট কৰি ৰাখিব পৰা দেখিবলৈ পোৱা যায়। ভুলতো এওঁলোকৰ লগত শত্ৰুতা নকৰিব। যদি এওঁলোকৰ লগত শত্ৰুতা কৰে হ'ব পাৰে আপোনাৰে নিজৰে বিপদ। চাৰি নম্বৰটো হ'ল এ নামৰ লোকসকল। এ নামৰ লোকসকল বহুত মৰমীয়াল হয়। এওঁলোকে নিজৰ কামতেই কাম ৰাখে, বেলেগৰ কামতো এওঁলোকে কেতিয়াও হস্তক্ষেপ নকৰে। এওঁলোকে সকলোকে সহায় আৰু মৰম কৰিবলৈ সুন্দৰভাৱে জানে কিন্তু এওঁলোকক যেতিয়া সহায় কৰিবলগীয়া হয় তেতিয়া খুব কম সংখ্যক লোকেহে এই নামৰ লোকসকলক সহায় কৰা দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত মা কালী আৰু মা লক্ষ্মীৰ পৰম কৃপা থকাৰ কাৰণে এওঁলোকে বহুত শান্তিত আৰু বহুত ধৈৰ্যশীলভাৱে জীৱন নিৰ্বাহ কৰা দেখিবলৈ পোৱা যায়। এওঁলোকৰ ওপৰত যদি শত্ৰুতা কৰে তেতিয়াহ'লে এওঁলোকৰ ওপৰত শত্ৰুতা কৰি কোনো লাভ নাই, কাৰণ এওঁলোকে কাকো একো ক্ষতি নকৰে। বৰঞ্চ এওঁলোকৰ ওপৰত শত্ৰুতা কৰিলে আপোনাৰ নিজৰেই সময় নষ্ট হোৱা দেখিবলৈ পোৱা যায়। পাঁচ নম্বৰটো হ'ল এম নামৰ লোকসকল। এম নামৰ লোকসকল মানসিকভাৱে বহুত সবল দেখিবলৈ পোৱা যায়। এওঁলোকে নিজৰ মাকক বহুত শ্ৰদ্ধা কৰাৰ কাৰণে মা লক্ষ্মী আৰু মা কালীৰ পৰম কৃপা এওঁলোকৰ ওপৰত পৰা দেখিবলৈ পোৱা যায়। সকলো কাম এওঁলোকৰ সোনকালে হৈ যায়। এওঁলোকৰ কোনোবাই শত্ৰুতা কৰিব বিচাৰিলেও সেই শত্ৰুতা এওঁলোকৰ ওপৰত নপৰা দেখিবলৈ পোৱা যায়। কিবা যদি বিপদ আগতেই আহে এওঁলোকৰ আগৰ পৰাই সাৰি যোৱা দেখিবলৈ পোৱা যায় বিপদ। এওঁলোকৰ কেতিয়াও কোনো ক্ষেত্ৰত ক্ষতি নহয়। ছয় নম্বৰটো হ'ল বি নামৰ লোকসকল। বি নামৰ লোকসকলৰ লগত কেতিয়াও শত্ৰুতা নকৰিব বা কেতিয়াও কাজিয়া পেচাল বা কেতিয়াও নালাগিব, কাৰণ এওঁলোক হ'ল মা লক্ষ্মী আৰু মা কালীৰ পৰম ভক্ত।
এওলোকৰ ওপৰত যদি আপোনালোকে শত্ৰুতা কৰে তেতিয়াহ'লে আপোনালোকৰ কোনোদিনেই উদ্গতি দেখিবলৈ পোৱা নাযাব। পৰম কৃপাদৃষ্টি এওঁলোকৰ ওপৰত পৰা দেখিবলৈ পোৱা যায় মা কালী আৰু মা লক্ষ্মীৰ। সকলো সময়তে এওঁলোকক সহায় সহযোগিতা কৰে আৰু সকলো ক্ষেত্ৰতে আগভাগ লোৱাত সহায় কৰে মায়ে। সুন্দৰভাৱে আপোনালোকে এই ছয় ৰাশিৰ বিষয়ে বুজি পালে। আপোনালোকৰ ৰাশিৰ বিষয়ে যদি এনেকুৱা ভিডিঅ' বিচাৰে তেনেহ'লে আপোনালোকৰ ৰাশিটো মোক তলত কমেণ্টৰ যোগেদি জনাব পাৰে বা আপোনালোকৰ নামৰ প্ৰথম আখৰটো মোক কমেণ্টৰ যোগেদি জনাব পাৰে, মই আপোনালোকৰ কাৰণে লৈ আহিম ইয়াৰ পিছৰ ভিডিঅ'টোত এনেকুৱা ধৰণৰ এটা ভিডিঅ'। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল।